নমস্কাৰ, অসমীয়া চেনেল ডেইলি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আমি জানো আহক পিঁয়াজ খোৱাৰ কিছুমান উপকাৰী গুণৰ বিষয়ে। বন্ধু বান্ধৱীসকল, আমি কেৱল পিঁয়াজ আমাৰ ডেইলি খাদ্য বস্তু তৃপ্তি কৰি বনোৱা বা সেইবোৰ সুস্বাদু কৰিবৰ কাৰণে ব্যৱহাৰ কৰাই নহয়, ই আমাৰ ঔষধি গুণৰো ভৰপূৰ মাত্ৰাত আছে পিঁয়াজত, যি আমাৰ শৰীৰৰ বহুতো উপকাৰ সাধন কৰে। বন্ধু বান্ধৱীসকল, আহক জানো পিঁয়াজৰ উপকাৰী গুণবোৰ বাৰু কি কি, ই আমাৰ শৰীৰৰ কি কি ঔষধি গুণৰ কাম কৰে, আজি মই এই ভিডিঅ'টিত সুন্দৰকৈ আপোনাক বুজাম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো মনোযোগেৰে চাব আৰু সম্পূৰ্ণকৈ চাব। বন্ধু বান্ধৱীসকল, কেঁচা পিঁয়াজৰ ৰস 4 চামুচকৈ যদি বহুমূত্ৰ ৰোগীয়ে খায়, এনেকৈ যদি তেওঁ এমাহমান ব্যৱহাৰ কৰে, বহুমূত্ৰ ৰোগত ভুগি থকা ৰোগীয়ে সেই ৰোগৰ পৰা নিৰাময় হয়। বন্ধু বান্ধৱীসকল, যিসকলে বৰ্তমান বহুমূত্ৰ ৰোগত ভুগি আছে, তেওঁলোকে যদি পিঁয়াজৰ ৰস নিয়মিতৰূপে 4 চামুচকৈ খায়, যেতিয়াই নহওক খালেই হ'ল, খালী পেটত খোৱা বুলিয়েই নহয়, দিনটোত আপুনি 4 চামুচ কেঁচা পিঁয়াজৰ ৰস খাওক আৰু চাওক এমাহতে আপোনাৰ যি বহুমূত্ৰ ৰোগ, সেই ৰোগ ভাল হৈ গৈছে। পিঁয়াজৰ ৰস আৰু মৌ জোল ব্যৱহাৰ কৰি আপুনি বহুদিনীয়া পুৰণি পানী লগা, কফ, কাহ আদি এই বেমাৰৰ পৰা আপুনি পৰিত্ৰাণ পাব পাৰে। কেনেকৈ পাব? আপুনি সম পৰিমাণে পিঁয়াজ যদি 2 চামুচ লৈছে, তেনেহ'লে আপুনি মৌ জোল 2 চামুচ ল'ব। 2 চামুচ পিঁয়াজৰ ৰস আৰু 2 চামুচ মৌ জোল মিহলাই দিনে 2 বাৰকৈ আপুনি 1 সপ্তাহ খাওকচোন। যদি আপোনাৰ বহুদিনীয়া হৈ থকা পানী লগা, এলাৰ্জি নিচিনা পানী লগা আপোনাৰ হৈ আছে, সেই পানী লগা বেমাৰ এই 1 সপ্তাহতে ছুটি যাব। লগতে যদি আপোনাৰ পুৰণি কফ হৈ আছে, তেতিয়াহ'লে সেয়াও ভাল হ'ব আৰু কাহো ভাল হ'ব। বন্ধু বান্ধৱীসকল, এই 3টা ৰোগত যিসকলে ভুগি আছে, এই 3টাৰ যিকোনো এটা যদি আপুনি ভুগি আছে, তেতিয়াহ'লে খাওক এই 3টা বেমাৰৰ এটা দৰৱ, আপুনি খাওক, ভাল পাব। যাৰে যিটো হৈছে এনেদৰে খাওক, পিঁয়াজৰ ৰস আৰু মৌ জোল সম পৰিমাণে লৈ। আমাৰ শৰীৰত যদি ভিটামিন এ কম হয়, তেতিয়াহ'লেও আমাৰ বিভিন্ন সমস্যাই দেখা দিয়ে। বন্ধু বান্ধৱীসকল, আপুনি যদি ডেইলি এটা পিঁয়াজৰ ৰস খাব পাৰে, তেতিয়াহ'লে কোনোদিনেই আপোনাৰ ভিটামিন এৰ কম নহ'ব, লগতে আপোনাক বহুত বেমাৰৰ পৰা আপোনাৰ হাত সৰাই ৰাখিব। নিয়মীয়াকৈ পিঁয়াজ খালে, যিজন ব্যক্তিয়ে নিয়মীয়াকৈ পিঁয়াজৰ ৰস খায়, কেঁচা পিঁয়াজৰ ৰস খায়, তেতিয়াহ'লে সেই ব্যক্তিৰ কোনোদিনেই হাৰ্টৰ অসুখ হ'ব নোৱাৰে। বন্ধু বান্ধৱীসকল, কেঁচা পিঁয়াজৰ ৰস খোৱা আৰু কেঁচা পিঁয়াজ খোৱাৰ মাজত পাৰ্থক্য আছে। কেঁচা পিঁয়াজ যিহেতু আমাৰ পিঁয়াজৰ যিখিনি আপোনাৰ ছাল, সেইখিনিও আমাৰ পেটলৈ যায়, সেইখিনি হজম হওঁতে বহুত সময় লাগে। কিন্তু যদি আপুনি কেৱল পিঁয়াজৰ ৰস খায়, তেতিয়াহ'লে আপুনি আপোনাৰ হজম শক্তি বৃদ্ধি পাব আৰু আপুনি এইখিনি বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰিব। উচ্চ ৰক্তচাপ ক্ৰিয়া কৰা ব্যক্তিজনেও যদি পিঁয়াজ খায়, তেতিয়াহ'লে তেওঁ সেই সমস্যাৰ পৰা বহু পৰিমাণে ৰেহাই পায়। বন্ধু বান্ধৱীসকল, ইয়াৰ উপৰিও বহুত আছে পিঁয়াজৰ গুণ, লাহে লাহে মই বেলেগ ভিডিঅ'ত আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আজিলৈ এইখিনিকে জনালোঁ। যদি আপোনালোকে এই ভিডিঅ'টো চাই উপকাৰ পোৱা বুলি ভাবে, আপোনাৰ যদি ভাল লাগিছে, তেতিয়াহ'লে ভিডিঅ'টি শ্বেয়াৰ কৰিব, সকলোৰে লগত শ্বেয়াৰ কৰিব, লগতে ভিডিঅ'টো লাইক কৰিবলৈ নেপাহৰিব আৰু আপোনাৰ বহুমূলীয়া পৰামৰ্শ কমেণ্টত দিবলৈ নেপাহৰিব। বন্ধু বান্ধৱীসকল, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। নমস্কাৰ।